নমস্কাৰ দৰ্শক সকল LibreOffice Base সম্পৰ্কীয় স্পোকেন টিউটৰিয়েললৈ স্বাগতম জনাইছো এই টিউটৰিয়েলত আমি শিকিম কেনেকৈ SQL View ত কোয়েৰি লিখা হয় অৰ্ডাৰ বাই ক্লজ ব্যৱহাৰ কৰা হয় জইন্স ব্যৱহাৰ কৰা হয় এগ্ৰিগেট ফাংচন ব্যৱহাৰ কৰা হয় গ্ৰুপ বাই ক্লজ ব্যৱহাৰ কৰা হয় আৰু বিল্ট ইন ফাংচনছ ব্যৱহাৰ কৰা হয় SQL কোয়েৰি লিখা সম্পৰ্কে কিছু অধিক শিকা যাওক ইয়াৰ বাবে আমাৰ চিনাকি লাইব্ৰেৰী ডাটাবেছটো খুলক এতিয়া বাও পেনেলৰ কোয়েৰি তালিকাত ক্লিক কৰক আৰু তাৰ পিছত ক্ৰিয়েট কোয়েৰি ইন SQL View ত ক্লিক কৰক প্ৰথমতে আমি চাম কেনেকৈ এটা কোয়েৰিৰ ফলাফল বিলাক সজাব পাৰি আৰু ইয়াৰ বাবে এই উদাহৰণটো লোৱা যাওক কেম্ব্ৰিজ বা অক্সফৰ্ডৰ দ্বাৰা প্ৰকাশিত সকলোখিনি কিতাপৰ শিৰোনাম আৰু লেখকৰ তথ্য আহৰণ কৰক আৰু সেইবিলাকক প্ৰকাশকৰ এছেণ্ডিং ক্ৰমত আৰু তাৰ পিছে পিছে কিতাপৰ শিৰোনামৰ সৈতে সজাই পেলাওক এই কোয়েৰিটো হ'ব এনে ধৰণৰ Select Publisher, Title, Author from books where publisher in bracket khulok eকক quoteত Cambridge, eকক quoteত Oxford bracket বন্ধ কৰক Order by publisher ASC, title ASC লক্ষ্য কৰক যে আমি কলমৰ নামত সাজোনৰ ধৰণ নিৰ্দেশ কৰিবলৈ অৰ্ডাৰ বাই ক্লজ ব্যৱহাৰ কৰিছো ইয়াৰ উপৰি কমা কেৰেক্টাৰটো লক্ষ্য কৰক যিটোৱে সাজোনৰ বাবে অধিক কলম যোগ দিয়াত সহায় কৰে আৰু এছেণ্ডিং বা ডিচেণ্ডিং ক্ৰম নিৰ্দেশ কৰিবলৈ আমি প্ৰতিটো কলম নামৰ পিছে পিছে সহজভাৱে ASC বা DESC টাইপ কৰিব পাৰো এতিয়া ফাইল মেনু বাৰৰ তলত থকা ৰান কোয়েৰি আইকনত ক্লিক কৰক এইখিনিয়ে হল কিতাপখিনি প্ৰথমে প্ৰকাশক আৰু তাৰ পিছত কিতাপৰ শিৰোনামেৰে সজ্জিত হৈছে এতিয়া আমাৰ পৰৱৰ্তী কোয়েৰিলৈ যাম সদস্যসকলে এতিয়াও ঘূৰাই নিদিয়া কিতাপৰ এখন তালিকা কিতাপ ইছ্যু কৰা তাৰিখৰ সৈতে আহৰণ কৰা যাওক যেহেতু কিতাপৰ শিৰোনামবোৰ বুকছ টেবুলত আছে আৰু কিতাপ ইছ্যু কৰা তাৰিখবোৰ বুকছ ইছ্যুড টেবুলত আছে এই দুইখন টেবুলক কিবা প্ৰকাৰে আমি সংযুক্ত কৰিব লাগিব গতিকে এই দুখন টেবুলক সংযুক্ত কৰিবলৈ আমি জইন কিৱৰ্ডৰ ব্যৱহাৰ কৰিম আৰু টেবুল দুখনক লিংক কৰিবলৈ আমি সাধাৰণ কলম বুক ID ব্যৱহাৰ কৰিম গতিকে আমাৰ কোয়েৰিটো হ'ব Select B.title, I.issuedate, I.memberid from books B. Join books issued I on B.bookid equal to I.bookid where checked in is equal to false From clauseৰ B আৰু I আখৰ দুটা লক্ষ্য কৰক এইবিলাকক এলিয়াছ বুলি কোৱা হয় পঢ়াৰ সুবিধাৰ বাবে এইবিলাক বৰ্ণনাত্মক অথবা এটা আখৰৰো হ'ব পাৰে লক্ষ্য কৰক যে বুকছ ID কলম দুয়োখন টেবুলতে আছে গতিকে দুধুৰ মুধুৰত নপৰাকৈ কলমৰ নাম নিৰ্দেশ কৰিবলৈ বা সঠিককৈ বুজাবলৈ আমি এলিয়াছ ব্যৱহাৰ কৰিম ঠিক আছে এতিয়া লক্ষ্য কৰক যে from clauseত join কিৱৰ্ড ব্যৱহাৰ কৰি আমি টেবুল দুখন সংযুক্ত কৰিলো আৰু যুক্তকৰণৰ বাবে বুক ID কলমটো এই ধৰণে টাইপ কৰি নিৰ্দেশ কৰিলো on B.bookid equal to I.bookid এতিয়া আমাৰ কোয়েৰিটো চলোৱা যাওক আৰু আমি ইছ্যু কৰা তাৰিখৰ সৈতে কিতাপৰ এখন তালিকা দেখা পালো চেকড ইন ষ্টেটাছটো লক্ষ্য কৰক not checked in অৰ্থাৎ ঘূৰাই দিয়া হোৱা নাই
ঠিক আছে আৰু লক্ষ্য কৰক যে ফলাফলত আমি কেৱল মেম্বাৰ আইডি হে দেখা পাইছো যিটো বৰ বেছি সুবিধাজনক নহয় নে কি কয় তেনেহলে আমি সদস্যৰ তালিকাত থকা সদস্যৰ নামবিলাক কেনেকৈ প্ৰদৰ্শিত কৰিম তেনেই সহজ আমি মেম্বাৰ্ছ টেবুলখন আমাৰ কুৱেৰিত এই ধৰণে যুক্ত কৰিম Select b.title, i.issuedate, i.memberid, m.name from books B. Join books issued I on B. Bookid equal to i.bookid. Join members M on i.memberid equal to m.memberid. Where checked in equal to false. গতিকে members টেবুলৰ সৈতে দ্বিতীয়টো জইন আৰু যুক্তকৰণৰ বাবে members id কলমটো লক্ষ্য কৰক কুৱেৰিটো চলোৱা যাওক এয়া হৈছে সদস্যসকললৈ ইছ্যু কৰা কিতাপৰ সৈতে সদস্যসকলৰ নাম ইয়াৰ পিছত এগ্ৰিগেট আৰু গ্ৰুপিঙৰ বিষয়ে শিকা যাওক লাইব্ৰেৰীত থকা সকলো সদস্যৰ গণনা আমি কেনেকৈ পাব পাৰো তাৰ এটা কুৱেৰি এনে ধৰণৰ select count ব্ৰেকেটৰ ভিতৰত asterisk as double quoted total members from members ইয়াত countটো লক্ষ্য কৰক ইয়াক aggregate function বুলি কোৱা হয় যিহেতু ই কিছুমান ৰেকৰ্ডৰ এটা সেট বিশ্লেষণ কৰি মাত্ৰ এটা মান উলিয়াই দিয়ে ইয়াৰ উপৰি আমি total members বুলি এটা এলিয়াস যোগ দিছিলো এতিয়া কুৱেৰিটো চলোৱা যাওক গতিকে বেছে 4 জন সদস্যৰ ৰেকৰ্ড বিশ্লেষণ কৰিলে আৰু 4 সংখ্যাটো প্ৰদৰ্শন কৰিলে যিটো হৈছে সদস্যৰ মুঠ সংখ্যা aggregate functionৰ কেইটামান উদাহৰণ হৈছে sum, max আৰু minimum এতিয়া তথ্য গ্ৰুপিঙৰ বিষয়ে শিকা যাওক প্ৰতিজন প্ৰকাশকৰ কিতাপৰ পৰিমাণ আমি কেনেকৈ পাব পাৰো কুৱেৰিটো এনে ধৰণৰ select publisher, count ব্ৰেকেটৰ ভিতৰত asterisk as double quoted number of books from books group by publisher order by publisher নতুনকৈ পোৱা group by clauseটো লক্ষ্য কৰক গতিকে আমি প্ৰকাশকল আৰু কিতাপৰ সংখ্যা বাছনি কৰিলো আৰু প্ৰতিজন প্ৰকাশকৰ ৰেকৰ্ড একমুঠ কৰিবলৈ group by clause ব্যৱহাৰ কৰিলো এতিয়া কুৱেৰিটো চলোৱা যাওক প্ৰকাশকৰ নামবিলাক আৰু প্ৰতিজন প্ৰকাশকৰ নামৰ কাষে কাষে তেওঁলোকৰ কিতাপৰ সংখ্যা লক্ষ্য কৰক ইয়াৰ পিছত SQLত ফাংচন ব্যৱহাৰ কৰা সম্পৰ্কে শিকা যাওক ফাংচন হৈছে মাত্ৰ এটা মান উলিয়াই অনা একোটা স্টেটমেন্ট উদাহৰণ স্বৰূপে current date আজিৰ তাৰিখটো দেখুৱাই দিয়ে গতিকে সদস্যসকলে ঘূৰাই দিবলগীয়া কিতাপৰ শিৰোনামবোৰৰ এখন তালিকা কৰা যাওক আৰু কুৱেৰিটো হ'ব select b.title, i.issuedate, i.returndate from books B join books issued I on b.bookid equal to i.bookid where checked in equal to false and return date less than current date. Current date functionৰ ব্যৱহাৰ লক্ষ্য কৰক আমি আজিৰ তাৰিখৰ আগতেই ঘূৰাই দিবলগীয়া তাৰিখ থকা কিতাপৰ তথ্য আহৰণ কৰিব বিচাৰিছো কুৱেৰিটো চলোৱা যাওক আৰু এইখিনিয়ে হ'ল সেইখিনি কিতাপ যিখিনি ইতিমধ্যে ঘূৰাই দিব লগা হৈ আছে HSQLDBয়ে আগবঢ়োৱা ফাংচনৰ তালিকাৰ বাবে http://
http://hsqldb.org/guide/guide/2.0/guide/4/doc/4/guide/4/2.0/4/guide/4/chapter.html এই ওয়েবসাইটটো দৰ্শন কৰি ব্যৱহাৰকাৰীৰ বাবে থকা গোটেই সহায়িকাখিনি পাব পাৰিব http://www.hsqldb.org/doc/4/guide/। ইয়াতে আপোনাৰ বাবে এটা অনুশীলন তলত দিয়া সমূহৰ বাবে এছক্যুএল কুৱেৰি লিখক আৰু পৰীক্ষা কৰক লাইব্ৰেৰীত থকা কিতাপবিলাকৰ সংখ্যা আহৰণ কৰক প্ৰতিজন লেখকে লিখা কিতাপৰ সংখ্যা আহৰণ কৰক আজি কিতাপ ঘূৰাই দিবলগীয়া সদস্যৰ নাম আৰু তেওঁলোকৰ ফোন নম্বৰৰ সৈতে এখন তালিকা আহৰণ কৰক এই কুৱেৰিটোৱে কি কৰিব ব্যাখ্যা কৰক ছিলেক্ট ব্ৰেকেটত প্ৰাইচ এএছ ডাবল কোটত total cost of Cambridge books from books where publisher equal to একক কোটত Cambridge LibreOffice Baseৰ SQL Viewত অধিক কুৱেৰি সম্পৰ্কীয় এই টিউটৰিয়েলৰ ইমানতে সামৰণি পৰিছে সাৰাংশ হিচাপে আমি শিকিলো কেনেকৈ SQL Viewত কুৱেৰি লিখা হয় অৰ্ডাৰ বাই ক্লজ ব্যৱহাৰ কৰা হয় জইন্স ব্যৱহাৰ কৰা হয় এগ্ৰিগেট ফাংচন ব্যৱহাৰ কৰা হয় গ্ৰুপ বাই ক্লজ ব্যৱহাৰ কৰা হয় আৰু বিল্ট ইন ফাংচন ব্যৱহাৰ কৰা হয় স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ ইয়াক নেশ্যনেল মিছন অন এডুকেশ্যন থ্ৰু আইচিটি এমএচআৰডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এ সহায় কৰিছে এই প্ৰকল্প spoken-tutorial.org এ পৰিচালনা কৰিছে এই সম্পৰ্কত অধিক তথ্য এই লিংকত পোৱা যাব এই সহায়িকা আগবঢ়ালে পল্লৱপ্ৰাণ গোস্বামীয়ে আৰু এয়া আছিল মৌচুমী মেধি আই আই টি বম্বেৰ পৰা অংশগ্ৰহণৰ বাবে ধন্যবাদ